আজি ফাগুনৰ প্ৰথমটো বুধবাৰ মিচিংসকলৰ কৃষিভিত্তিক উৎসৱ আলিৰাই লিগাং উদযাপনৰ দিন। ৰাজ্যখনৰ লগতে শিৱসাগৰৰ বিভিন্ন প্ৰান্তৰত মিচিং অধ্যুষিত অঞ্চলসমূহত আজি উদযাপন কৰা হয় কৃষিভিত্তিক উৎসৱ আলিৰাই লিগাং। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মিচিং অধ্যুষিত অঞ্চল শিৱসাগৰৰ দিচাংমুখত উদযাপন কৰা হয় আলিৰাই লিগাং। মিচিং জনগোষ্ঠীয় ৰীতি নীতিৰে মুৰংঘৰ সাজি উদযাপন কৰা হয় লিগাং। লিগাং উপলক্ষে মিচিং সম্প্ৰদায়ৰ ডেকা গাভৰু জীয়াৰী বোৱাৰীসকল মতলীয়া হৈ পৰিছে ঐনিতম আৰু গুমৰাগ নৃত্যৰ চেৱত। আমাৰ পৰম্পৰা যি জাতীয় উৎসৱ কৃষিভিত্তিক আমাৰ যি আলি আই লিগাং উৎসৱ, আমি পৰম্পৰাগতভাৱে আমি প্ৰত্যেক বছৰে আমি উদযাপন কৰি আহিছোঁ আৰু আজি আপোনাৰ মিচিং অধ্যুষিত অঞ্চলৰ প্ৰত্যেকখন গাঁৱতে এই লিগাং নৃত্যত পৰম্পৰাগতভাৱে কাৰ্যসূচী অনুষ্ঠিত হৈছে আৰু ইয়াক কেন্দ্ৰ কৰি পেলাই বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিছে আৰু আমাৰ শিৱসাগৰৰ এই দিচাংমুখৰ এই অফলা অঞ্চলেও ইয়াৰ আমি ব্যতিক্ৰমভাৱে আমি পৰম্পৰাগতভাৱে যি আমাৰ কাৰ্যসূচী আছে আমি ৰূপায়ণ কৰিছোঁ, উদযাপন কৰি আহিছোঁ। শিৱসাগৰৰ পৰা ছৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।